বিশ্বজুৰি পালিত হ'ল আন্তৰ্জাতিক যোগ দিৱস। দিল্লীৰ পৰা টকিঅ'লৈ, মুম্বাইৰ পৰা নিউয়ৰ্কলৈ সৰ্বত্ৰ পালিত যোগ দিৱস। শ্ৰীনগৰত যোগ দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত প্ৰধানমন্ত্ৰীৰ অংশগ্ৰহণ। শ্ৰীনগৰক যোগ আৰু সাধনাৰ ক্ষেত্ৰ বুলি উল্লেখ প্ৰধানমন্ত্ৰীৰ। নিজৰ আৰু সমাজৰ বাবে যোগ, এই বাণীৰে শুকুৰবাৰে সমগ্ৰ বিশ্বতে পালিত হৈছে আন্তৰ্জাতিক যোগ দিৱস। ভাৰতত মূল কেন্দ্ৰীয় অনুষ্ঠান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত পালিত হয় শ্ৰীনগৰত। শ্ৰীনগৰৰ প্ৰখ্যাত ডাল লেকৰ পাৰত প্ৰায় 7,000 লোকৰ সৈতে যোগাসনত বহে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। যোগ সে হামে জো শক্তি মিলতি হ্যায় শ্ৰীনগৰ মে হাম উসে মহসুস কৰ ৰহে হ্যায়। মে দেশ কে সবি লোগো কো দুনিয়া কে কোনে কোনে মে যোগ কৰ ৰহে লোগো কো কশ্মীৰ কি ধৰতি সে যোগ দিৱস কি বধাই দেতা। প্ৰধানমন্ত্ৰীৰ মতে যোগাসন বৰ্তমান পৰিণত হৈছে আকৰ্ষণীয় জীৱিকা। যোগ অৰ্থনীতিয়ে সলনি কৰিব পাৰে কাশ্মীৰৰ পৰ্যটন উদ্যোগ। ডাল লেকৰ পাৰত আয়োজিত কাৰ্যসূচী বৰষুণৰ বাবে নিয়া হয় এটা হললৈ। প্ৰধানমন্ত্ৰীৰ সৈতে কাশ্মীৰৰ উপৰাজ্যপাল মনোজ সিনহাৰ যোগাসনত অংশগ্ৰহণ। আন্তৰ্জাতিক যোগ দিৱস উপলক্ষে ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন দেশত আয়োজিত হয় বৰ্ণিল কাৰ্যসূচী। ৰাষ্ট্ৰপতি ভৱনত দ্ৰুপদী মুৰ্মুৰ নেতৃত্বত যোগ দিৱস। মণিপুৰৰ ৰাজভৱনত আয়োজিত কাৰ্যসূচীত ৰাজ্যপাল মুখ্যমন্ত্ৰীৰ অংশগ্ৰহণ। বংগৰ ৰাজভৱনতো যোগ দিৱসৰ বৰ্ণিল কাৰ্যসূচী। ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয়তো আয়োজিত হয় যোগ দিৱসৰ অনুষ্ঠান। ৰাষ্ট্ৰসংঘৰ আহ্বানতে সমগ্ৰ বিশ্বত পালিত আন্তৰ্জাতিক যোগ দিৱস। নিউয়ৰ্কৰ ঐতিহাসিক টাইমছ স্কোৱেৰত যোগাসনত ব্যস্ত 10,000+ লোক। ৱাশ্বিংটনত ভাৰতীয় দূতাবাসৰ উদ্যোগত আয়োজিত এই কাৰ্যসূচী। 10ম বছৰৰ বাবে পালিত হোৱা আন্তৰ্জাতিক যোগ দিৱস এইবাৰ সাগৰৰ পৰা পাহাৰলৈ, ভৈয়ামৰ পৰা মহাকাশলৈ বিভিন্ন ক্ষেত্ৰত পালিত হ'ল। যোগ দিৱস ইউৰোপ, আমেৰিকাৰ লগতে এছিয়া মহাদেশৰ বিভিন্ন মহানগৰীত উলহ মালহেৰে পালিত হ'ল যোগ দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী। ইণ্টাৰনেশ্যনেল ডেস্ক, NKTV+।